পুৱাই পুৱাই উঠি চুপচাপ পাকঘৰত জ্বলাই জুই নিজে নোখোৱাকৈ প্ৰথমে আমাৰ প্লেটখন পুৰাই থৈ স্কুল বেগত টিফিন ভৰি মুখত হাঁহি চকুত অলপ ভাগৰ সেই সময়ত বুজা নাছিলো সেই ভাগৰবোৰ আমাৰ বাবেই আছিল নিজৰ ইচ্ছাবোৰ নীৰৱে লুকুৱাই আমাৰ সপোনবোৰ সাঁচি থৈ মই যিটো বিচাৰিলো তুমি কেতিয়াও নাই নকলা মাৰ হাতৰ ভাতৰ দৰে সোৱাদ আৰু কত পাম পৃথিৱী ডাঙৰ হলেও তোমাৰ দৰে মৰম কত পাম তুমি নীৰৱে জীয়াই ৰাখিলা নিজে জ্বলি আমাক পোহৰ দিলা আজিও মনটো সৰু হৈ যায় মা বুলি মাতিলে নতুন কাপোৰ আমালৈ আহিল তোমাৰ বাবে পিছত লম আছিল নিজৰ মনৰ সৰু সৰু ইচ্ছা ঘৰৰ প্ৰয়োজনত হেৰাই গল জ্বৰ উঠিলে গোটেই ৰাতি তুমি টোপনি নোহোৱাকৈ বহি থাকিলা আৰু মই সুস্থ হোৱাৰ পিছত তুমি কেৱল হাঁহি কলা এতিয়া ঠিক আছ ডাঙৰ হৈ বুজিলো আজি ত্যাগ মানে কি মৰম মানে কি কিছুমান মানুহ ঈশ্বৰ নহয় কিন্তু ঈশ্বৰৰ দৰে হয় মাৰ হাতৰ ভাতৰ দৰে স্মৃতিবোৰ আজিও গৰম জীৱনে যিমানে দূৰলৈ লৈ যাওক মোৰ প্ৰথম ঘৰ তুমি মা এটা জীৱনেও সুধিব নোৱাৰো তুমি যি নিঃশব্দে দি গলা